মহামিত্রজোঁটৰ ৰাজনীতিত গৰম বতাহ সভা কৰি কৰি ভাগৰি পৰিছে এআইডিএফ প্ৰধান বদৌদ্দিন আজমল হাতীগাঁৱত সাজু কৰিছে দলৰ ৰণনীতি বিজেপিক পৰাভূত কৰিবলৈ উঠি পৰি লাগিছে মহাজোঁট ভাগে ভাগে বৈঠকত বহিছে কংগ্ৰেছ এআইডিএফ আঞ্চলিক গণমৰ্চা আৰু মিত্ৰ দলৰ আন আন সদস্য প্ৰাৰ্থীৰ তালিকা সাজু কৰি কংগ্ৰেছ হাইকমাণ্ডক জমা দিছে এআইডিএফ দলে তালিকা চালি জাৰি চাইছে কংগ্ৰেছ নেতৃত্বই মিত্ৰতাৰ খাতিৰত এআইডিএফ দলৰ একাংশ বিধায়কো এৰিব লগা হ'ব পাৰে নিজ সমষ্টি বৰাকৰ দুটাৰ নামনি ছটা সমষ্টি হয়তো এআইডিএফৰ হাতৰ পৰা মিত্ৰতাৰ খাতিৰত যাব পাৰে যদিহে এইকেইখন আসন এৰিব লগা হয় এইউডিএফ দলে তেন্তে পৰৱৰ্তী সময়ত দলীয় কৰ্মীৰ মাজত সংঘাত হ'ব নেকি নতুন আঞ্চলিক দলৰ ভোট বিভাজনে কি কি ক্ষতি কৰিব এইউডিএফ দলক মূলতঃ এইসমূহ বিষয়ক লৈ দলীয় শীৰ্ষ নেতৃত্বৰ সৈতে বৈঠকত বহিল এইউডিএফ প্ৰধানগৰাকী কমিটি দিছোঁ চাৰিজনীয়া কমিটি আছে কোন কোন আছে কমিটি হাফিজ বশীৰ চাহ আছে আমিনুল ভাই আছে সাজু ভাই আছে আৰু মৰণা আব্দুল কাদিৰ চাহ আছে মাত্ৰ পাঁচ ছয় দিন আছে তাৰ পিছত চব ক্লিয়াৰ পাঁচ ছয় দিনত ডিক্লেয়াৰ হৈ যাব নেকি চব ক্লিয়াৰ মানে কেতিয়া মানে ডিক্লেয়াৰ কৰাৰ কথা আছে এই আচাৰ সঞ্চাৰ লগাৰ আগতে কৰি মিত্ৰজোঁটক আসন এৰি দিলে তেওঁলোকে অসন্তুষ্ট হ'ব নেকি কিছু জেগাততো হ'ব পেলাই আমি বুজাই মানাই ল'ম দুই এদিনতে আহিব ভাল খবৰ জনালে এআইডিএফে এইটোতো আলোচনা বিলোচনা চলি আছে আৰু মই ভাবোঁ দুয়োটা ছিটিঙত হৈ যাব খুব বেছি জটিলতা নাই আৰু কম দিনৰ ভিতৰত আপোনালোকে ভাল খবৰ পাই যাব আৰু খুব শান্তিপূৰ্ণভাৱে এটা ছিট শ্বেয়াৰিং হৈ যাব এনাউন্স হৈ যাব জিলা সভাপতি সম্পাদকৰ সৈতে বৈঠকত বহি এনেবোৰ বিষয়ৰ ওপৰত আনুষ্ঠানিক আলোচনাত মিলিত হয় এআইডিএফ নেতৃত্ব ভিডিঅ' জাৰ্নেলিষ্ট অমিতৰ সৈতে ধ্ৰুৱজ্যোতি বৰা টাইম 8